हेलो फ्रेंड आज आमी एडमिशनर कारण केनेको एडमिशन लब आमी यार कारण एक नतुन नोटिफिकेशन लैसो अंडर ग्रेजुएट प्रोग्राम आपलोके एडमिशन लब कारण प्रथमते आपलोके जानिब लागिब CUET अंडर ग्रेजुएट प्रोग्राम 2025 और स्टेप बाय स्टेप आमी कुटिटु यात इनफरमेशन आपलोक जनाम आहि जाओ एति आमी स्क्रीनत प्रथम होइसे ऑल इंडिया लेवल হয় NTA एग्जाम पातिसे एडमिशन आपनालोके केनेके लब अंडर ग्रेजुएट प्रोग्रामर कारण सेंट्रल यूनिवर्सिटी प्राइवेट यूनिवर्सिटी आरु आपनार इंस्टिट्यूशन আৰু অৰ্গানাইজেশ্যন অটোনমাস কলেজবিলাকে এডমিশন আপোনাৰ লোকেল ল'ব পাৰিব। এতিয়া আমি আহি যাওঁ এক্সাম আপোনাৰ যোনটো হ'ব সেইটো হৈছে কমন আপোনাৰ ইউনিভাৰ্চিটি এন্ট্ৰেন্স টেষ্ট CUET 2025। তাৰপিছত আমি আহি যাওঁ ইয়াত আপোনাৰ অৰ্গানাইজেশ্যন যদি চাওঁ NTA এক্সাম পাতিছে আপোনাৰ আৰু টাইপ অফ এক্সামটো হৈছে এডমিশনৰ কাৰণে যেহেতু এন্ট্ৰেন্স এক্সাম হয় আৰু ডেট অফ এক্সামিনেশ্যন যোনটো হ'ব এইটো 8 মে'ৰ পৰা ষ্টাৰ্ট হ'ব আৰু আপোনাৰ 1 জুনলৈকে एग्जाम तो शेष हम और हयतो एक्सटेंड हम पारे टेंटेटिव डेट तारपिছত আপোনাৰ মানে मोड ऑफ एग्जामिनेशन जो हम ये कम्पिउटार बेस हम माने আপোনাৰ CBT বুলি কোৱা হয় टाइप ऑफ जो एग्जाम माने टाइप ऑफ क्वेश्चन बिलाक আপোনাৰ কেনেকা টাইপৰ আহিব আপোনাৰ অবজেক্টিভ টাইপ থাকিব আৰু মাল্টিপল চয়েস क्वेश्चन থাকিব তাৰপিছত মিডিয়াম অফ এক্সামিনেশ্যন মানে আপোনাৰ 13টা ল্যাঙ্গুৱেজত আপোনাৰ এক্সাম থাকি হ'ব এটা আসামিজতো হ'ব বেঙ্গলীতো হ'ব ইংলিছতো হ'ব হিন্দীও হ'ব গুজৰাটী হ'ব পাঞ্জাবী হ'ব তাৰপিছত আপোনাৰ তামিলি তেলেগু গোটেইকেইটা ল্যাঙ্গুৱেজতে আপোনাৰ কি হ'ব এক্সামটো হ'ব এতিয়া আপোনাৰ কথাটো হৈছে যে টাইপ অফ কোর্স ইয়াৰ কোর্সটো হৈছে আন্ডাৰ গ্ৰেজুৱেট কোর্স এটা একাডেমি যোনটো হয় একাডেমি 2025 আৰু 2026 ৰ এডমিশন হ'ব ইয়াত তাৰপিছত আপোনাৰ মোডৰ যোন মানে মোড অফ এপ্লিকেশ্যন তে এপ্লিকেশ্যনটো আপোনালোকে কেনেকৈ এপ্লাই কৰিব তাৰ কাৰণে আপোনাৰ অনলাইন কৰিব লাগিব অনলাইন কৰিব হ'লে প্ৰথমতে আপোনালোকে ষ্টেপটো জানিব লাগিব এজৰ লিমিট হ'ব লাগিব ইয়াত এপিয়াৰিং ফৰ CUET এক্সামিনেশ্যন কাৰণে তাৰ কাৰণে কোনো এজৰ লিমিট নাই আপোনালোকে এজৰ লিমিট ইয়াত নাই যেহেতু আপোনালোকে যিকোনো কেণ্ডিডেটে আপুনি এপ্লাই কৰিব পাৰে তাৰপিছত এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব হাই ছেকেণ্ডাৰী পাছ হ'ব লাগিব আৰু নহ'লে আপোনাৰ হাই ছেকেণ্ডাৰী যোনবিলাক কেণ্ডিডেট এইবাৰ এপিয়াৰিং হৈ আছে সেই কেণ্ডিডেটবিলাকো ইয়াত পাৰ্টিচিপেট কৰিব পাৰিব মানে এপ্লাই কৰিব পাৰিব তাৰপিছত এপিয়াৰেন্স কোৱালিফাই এক্সামিনেশ্যন যোনকেইটা কেণ্ডিডেট এপিয়াৰেন্স হৈ আছে সেইকেইটা কেণ্ডিডেট আপোনাৰ এপ্লিকেবল হ'ব ইয়াত আৰু এতিয়া আমি আহি যাওঁ CUETৰ যোনটো ফিজ ষ্ট্ৰাকচাৰ ফিজটো কি মানে ইয়াত আছে এটা আমি জানিব লাগিব কেটেগৰী ওয়াইজ যদি আমি চাওঁ তেতিয়াহ'লে জেনেৰেল কেটেগৰীৰ কাৰণে 1000 रुपीस পেমেন্ট কৰিব লাগিব মাত্ৰ আপোনাৰ 3টা সাবজেক্ট পাব আপোনালোকে তাৰ ওপৰত যদি আপোনাৰ এক্সট্ৰা এটা সাবজেক্ট বাঢ়ি যায় এডিশনাল সাবজেক্ট হিচাপে তেতিয়াহ'লে এটা কৈ পাৰ সাবজেক্টত 400 रुपीस আপোনালোকে পেমেন্ট কৰিব লাগিব তাৰপিছত আমি আহি যাওঁ OBC कैंडिडेट এতিয়া OBC कैंडिडेट কলে আপোনাৰ জেনাৰেল যোনটো OBC कैंडिडेट OBC হয় হেতুৱে আপোনাৰ এই ৰিজাৰ্ভেশনটো নাপায় লগতে NCL থাকিব লাগিব তেতিয়াহ'লে 900 रुपीस পেমেন্ট কৰিব লাগিব লগতে 3টা সাবজেক্ট পাব আৰু যদি এডিশনাল হয় তেতিয়াহ'লে আপোনাৰ 375 মানে পাৰ সাবজেক্ট আপোনালোকে পেমেন্ট কৰিব লাগিব আৰু EW যদি ক্যান্ডিডেট হয় তেতিয়াহ'লে 900 रुपीस মানে পেমেন্ট কৰিব লাগিব 3টা সাবজেক্টৰ কাৰণে আৰু আপোনাৰ এডিশনাল যে সাবজেক্ট হ'ব এটা 375 रुपीस পেমেন্ট কৰিব লাগিব আৰু ক্যান্ডিডেট SC ST তাৰপিছত আপোনাৰ PWD আৰু থাৰ্ড জেন্ডাৰ ক্যান্ডিডেট 800 रुपीस পেমেন্ট কৰিব লাগিব আৰু এডিশনাল সাবজেক্ট 350 रुपीस কৈ পেমেন্ট কৰিব লাগিব পাৰ সাবজেক্ট আৰু যদি সেন্ট্রাল আপোনাৰ সেন্ট্রাল যদি আউটসাইড ইন্ডিয়া হয় তেতিয়া 4500 रुपीस 3টা সাবজেক্টৰ কাৰণে পেমেন্ট কৰিব লাগিব আৰু পাৰ সাবজেক্ট 1800 কৈ পেমেন্ট কৰিব লাগিব এইখিনি হৈছে পেমেন্টৰ কাৰণে এতিয়া আমি আহি যাওঁ ষ্টাৰ্ট ডেটটো আপোনাৰ 1 মাৰ্চৰ পৰা ষ্টাৰ্ট হৈ আছে আৰু আপোনাৰ 22 মাৰ্চ 2025 ত মানে শেষ হ'ব ৰাতি 11:50 মিনিটত এইটো মানে ফৰ্ম ফিল আপটো ক্লোজ হ'ব তাৰ আগতে আপোনালোকে এপ্লাই কৰিব লাগিব তাৰপিছত আমি আহি যাওঁ এডমিট কাৰ্ড কেতিয়া ইস্যু হ'ব যেতিয়া পৰীক্ষা আপোনাৰ কিছু দিনৰ আগতে আপোনাৰ এডমিট কাৰ্ডটো ওয়েবসাইটত দিয়া হ'ব আপোনালোকে ওয়েবসাইটটো চেক কৰিব লাগিব তাৰপিছত আপোনাৰ আহি যাওঁ আমি ডেট অফ CUET এক্সামিনেশ্যনৰ 8 মে পৰা ষ্টাৰ্ট হ'ব আৰু 1 জুনত শেষ হ'ব হয়তো এক্সটেন্ড হ'ব পাৰে ৰিজাল্টৰ ডেট যোনটো হ'ব এইটো NTA ওয়েবসাইটত আপোনালোকে ভিজিট কৰিবলৈ তেতিয়া আপোনালোকে ওয়েবসাইটটো চাব পাৰিব এতিয়া ওয়েবসাইটটো আপোনালোকে চাব হ'লে যোনটো ওয়েবসাইটটো দিয়া আছে ইয়াত আপোনাৰ CUET.nta.nic.in এইটো লিংকত আপোনালোকে ডাইৰেক্ট এপ্লাই কৰিব পাৰিব আৰু নহ'লে আপোনালোকে ডিসক্ৰিপচন আমাৰ চেনেলৰ CSC চেণ্টাৰ তাৰ ডিসক্ৰিপচন বক্সত দিয়া আছে আপোনালোকে তাৰ পৰা ডাইৰেক্ট লিংকটো গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰপিছত ইয়াত হেল্পলাইন নম্বৰ দিয়া আছে যদি আপোনালোকে কিবা ফৰ্ম ফিল আপ কৰোঁতে অসুবিধা হৈছে তেতিয়াহ'লে সেই ইনফৰমেশ্যন আপুনি জনাব পাৰে CUET এইটো ৱেবছাইটত মেইল কৰিব পাৰে CUET তাৰপিছত এনেকা আপোনাৰ মাইনাছ এনেকৈ সম্বিলটো দিব undergraduate@nta.ac.in ৱেবছাইটটো এনেকৈ লিখিব
তাৰপিছত আপোনাৰ যোনটো নম্বৰ হ'ব কণ্টেক্ট নম্বৰ সেইটো হৈছে এইটো হেল্পলাইন নম্বৰ আপোনাক কণ্টেক্ট কৰিব পাৰে এই কণ্টেক্টটো কৰিলে আপোনালোকে ইনফৰমেশ্যনটো পাই যাব আৰু আপোনালোকে যদি এই চাই পেলাই যদি অকণমান ইনফৰমেশ্যন আপোনালোকে পাইছে তেতিয়াহ'লে এখন লাইক কৰি দিব আৰু লগত ছাবস্ক্ৰাইব কৰি ল'ব আৰু নতুন নতুন নটিফিকেশ্যনবিলাক পাবৰ কাৰণে চাই থাকক CSC চেণ্টাৰ